হয়, পাহাড় ভৈয়ামৰ সম্প্ৰীতিৰ মেলা, ঐতিহাসিক খলা দৰজাৰ উদিপুৰ মেলা, আৰু উদিপুৰ মেলাৰ আজি দ্বিতীয় দিন, অৰ্থাৎ দ্বিতীয় দিনৰ প্ৰথম কাৰ্যসূচী ঐতিহাসিক বিনিময় প্ৰথা, আৰু বিনিময় প্ৰথা এনেধৰণে এই মুহূৰ্তত মেলাথলীত অনুষ্ঠিত হৈছে। আৰু পাহাৰৰ পৰা যিসকল মামা মামী তেওঁলোক নামি আহিছে কাহিলী পুৱাই, আৰু তেওঁলোকে লগত লৈ আহিছে পাহাৰত উৎপাদিত তেওঁলোকৰ যি কৃষিজাত সামগ্ৰীৰ মেট মৰা সম্ভাৰ, আৰু আদা, কচু, হালধি, লা, ধূনা আদি বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁলোকে বুজাই কৰি আনিছে। আৰু ভৈয়ামৰ লোকসকলৰ সৈতে চিৰা, পিঠা, সান্দহ, লাড়ু আদি বিভিন্ন সামগ্ৰী তেওঁলোকে বিনিময় কৰিব। আৰু এনেধৰণে দেখা গৈছে কাহিলী পুৱাই তেওঁলোক পাহাৰৰ পৰা আহিছে আৰু তেওঁলোকৰ নিজৰ উৎপাদিত সামগ্ৰী লৈ আহিছে। আৰু এয়া এনেধৰণে যি ঐতিহাসিক শিলচাং তিৱা খলা দেউৰজাৰ উদিপুৰ মেলা, সেই উদিপুৰ মেলা তেনেধৰণে বিনিময় তেওঁলোকে বিনিময় প্ৰথাত অংশগ্ৰহণ কৰিছে। আমি সমগ্র পরিবেশ এনেধরনের দেখাইছো, তেওঁলোকে যে আদা, কচু, হালধি, লা, ধূনা আদি বিভিন্ন ধরনের সামগ্রী তেওঁলোকে লৈ আহিছে। আৰু ভৈয়ামৰ লোকসকলৰ পৰা তেওঁলোকে বিভিন্ন সামগ্রী লব, চিৰা, পিঠা, সান্দহ, লাড়ু আদি বিভিন্ন সামগ্রী তেওঁলোকে সংগ্রহ কৰিব, বিনিময় কৰিব, আৰু তাৰপিছতেই পুনৰ তেওঁলোক পাহাৰলৈ ঘূৰি যাব। আৰু পাহাৰৰ পৰা অহা লোকসকল আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিম। মামি, কি আনিছে আপুনি? প্ৰত্যেকবাৰে আহেনে নে এইবাৰ প্ৰথম আহিছে? আজি আহিছো। আজি আহিছো, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভালে লাগিছে। হয়, নিশ্চয় ভাল লাগিছে। এয়া পাহাৰৰ এগৰাকী মামী আছিলে, ভৈয়ামৰ লোকসকলো আছে, তেওঁলোকে ইতিমধ্যে সামগ্ৰী তেওঁলোকে সাল সলনি কৰিছে, আমি তেওঁৰ পৰা কিছু কথা জানিম। কি ক'ব, কেনেকুৱা লাগিছে? খুব ভাল, ভাল ভাল পৰিৱেশ। আজি শিলচাং খলা দেউৰজাৰ যি ঐতিহাসিক উৎপুৰ মেলা 15 বছৰত ভৰি দিছে, আমি আহি পাইছোঁ ইয়াতে আৰু উত্তভাৱে লাগিছোঁ। আজি ইয়াতে আমি হালধি, জলপান আৰু এইবিলাকৰ লগত আমি বিনিময় প্ৰথাটো কৰিছোঁ, খুব ভাল লাগিছে। বাইদেউ আছে, বাইদেউ কি খলালে? মই কচু খলালোঁ প্ৰথম, তাৰপিছতে হালধি খলালোঁ আৰু লাও খলালোঁ, ৰঙালাও, এনেকৈ কৰি আমাৰ যিবিলাক থলুৱা মানে আমাৰ পাহাৰৰ ভনীসকলে আনিছিলে, মই নেলি ৰাজ পৰিয়ালৰ পৰা মানে আহিছোঁ, তাৰপিছতে আজি মানে মই খলাইছোঁ, বিনিময় প্ৰথাত মানে ভাগ ল'লোঁ, ভাল লাগিল বিনিময় প্ৰথাত ভাগ লৈ। মই জলপান আৰু পিঠা দিলোঁ, মই জলপান আনিছিলোঁ এপাচি আৰু পিঠা আনিছিলোঁ এপাচি। ঠাণ্ডা দেখা গৈছে, পুৱাৰে পৰা কুঁৱলীও পৰি আছে, তথাপি কিন্তু পাহাৰৰ পৰা নাহি আহিছে কিন্তু। অঁ, তাকেই মানে সেইটোৱে খুবেই ভাল লাগিছে, কাৰণ ইমান ঠাণ্ডাটো মানে আহিছে, আৰু এইবাৰ আমাৰ ইয়াত বেছি হৈছে আমাৰ মানুহখিনি, আমাৰ তিৱা ভাই ভনীসকল যথেষ্ট পৰিমাণে আগতকৈ মানে বহুত ভালকৈ আহিছে, তাকেই ভাল লাগিছে আৰু, মানে একদম সুন্দৰ পৰিৱেশ, মানে অহাবাৰলৈ মানে অলপ বেছিকৈ জলপান আৰু মানে পিঠা আনিম বুলি ভাবিছোঁ। নিশ্চয় নিশ্চয়, খুব ভাল এটা পৰিৱেশ, পাহাৰৰ পৰা লোকসকল আহিছে, তেওঁলোকৰ মেট মৰা সম্ভাৰ তেওঁলোকে লৈ আহিছে কৃষিজাত সামগ্ৰীৰ, আৰু এনেধৰণে দেখিছোঁ বিনিময়ৰ এটা হাত বহিছে, বিনিময়ৰ বজাৰ বহিছে। এগৰাকী বাইদেউ আছে, আমি বাইদেউৰ পৰা কিছু কথা জানিম। বাইদেউ নকয়, কিছু লাজকুৰীয়া স্বভাৱৰ আচলতে, যিহেতু পাহাৰৰ পৰা তেওঁলোক নামি আহিছে, পাহাৰত তেওঁলোক বসবাস কৰে, খুব সহজ সৰল জীৱন তেওঁলোকে অতিবাহিত কৰে, জীৱন কটায়, গতিকে সেই ভৈয়ামত আহিলে তেওঁলোক কিছু লাজ কৰে। এগৰাকী বাইদেউ আছে, যদি তেওঁ কিছু কথা ক'ব বিচাৰে, কি ক'ব, কি আনিছে, কি কি আনিছে? জলকীয়া আৰু হালধি, কিবা কিবি আনিছো বহুত। ইয়াৰ পৰা কি ল'ব? ইয়াৰ পৰা কিবা জলপান, পিঠা আৰু টুকুটি, মাছ চাছ পালে লৈ যাম আৰু। শুকান মাছ ল'ব? শুকান মাছ ভাল পায় খাই? অঁ ভাল পাওঁ, সেইটো লগতে খাওঁ আমি। আচ্ছা, ক'ৰ পৰা আহিছে আপুনি? কাৰ্বি আংলং। কাৰ্বি আংলং, হয়, এয়া কাৰ্বি আংলঙৰ পৰা আহিছে, আৰু কেৱল কাৰ্বি আংলঙেই নহয়, কাৰ্বি আংলং মেঘালয় বা কামৰূপ মহানগৰ, মৰিগাঁও, নগাঁও জিলাতো আছে, বিভিন্ন প্ৰান্তৰ পৰা আচলতে লোকসকল আহে, আৰু বিশেষকৈ মেঘালয় আৰু কাৰ্বি আংলঙৰ পৰা যিসকল পাহাৰৰ বসবাস কৰা যিসকল লোক তেওঁলোক আহে, আৰু ভৈয়ামৰ লোকসকলৰ সৈতে এনেধৰণে চিৰা, পিঠা, সান্দহ আদি বিভিন্ন সামগ্ৰী তেওঁলোকে বিনিময় কৰে, আৰু বিনিময়ৰ যিহেতু হাট, বিনিময়ৰ যিহেতু বজাৰ,
ইয়াত মুদ্রার প্রচলন একেবারে স্তব্ধ। এই মুহূর্তত ইয়াত মুদ্রার কোনো মূল্য নাই, মুদ্রার কোনো প্রচলন নাই, কেবল বিনিময় সামগ্রীর বিনিময়ত সামগ্রী তেওঁলোকে আদান প্রদান করে। আর এনে ধরনেই প্রতি বছরে চলি আছে, আর এইবার 15 বছর ভরে দিছে এই খলা দেরোজার উদিপুর মেলা। আর এনে ধরনেই প্রত্যেক বছরে চলি আছে। এগারী বাইদেউ আছে, আমি তেওঁরপরা কিছু কথা জানিম। কোর আছে বাইদেউ? জলকীয়া আনিছো, আকৌ হেৰি আনিছো, আদা আনিছো, তাৰপিছত আকৌ গোলমরিচ আনিছো, তাৰপিছত হালধি আনিছো। ইয়াৰ পৰা কি ল'ব? ইয়াৰ পৰা জলপান লৈছো আৰু পিঠা লৈছো। প্ৰত্যেক বছৰে আহে নে এইবাৰ প্ৰথম আহিছে? প্ৰত্যেক বছৰতো আহা নাই, এবাৰ শুনাৰ পৰা আহিছো এবছৰ। কেনেকুৱা লাগিছে? ভাল লাগিছে। আর নিশ্চয় এয়া পাহাড়ের পর অহা আন এগারী মামী আমি দেখাইছো। এনে ধরনের পাহাড় ভৈয়ামর সম্প্রীতির আসল মিলনভূমিলে পরিণত হয়েছে এই খলা দেরোজার উদিপুর মেলা। আর এই মেলাত এইবিলেও দেখা গেছে পাহাড় ভৈয়ামর যে সম্প্রীতি, পাহাড় ভৈয়ামর যে মিলন, সেই মিলন দেখা গেছে। যেহেতু গুহা দেরোজার ঐতিহাসিক জুনবিল মেলাত এই বিনিময় প্রথা অনুষ্ঠিত হয়, আর ঠিক জুনবিল মেলার ঠিক পূর্বেই এনে ধরনের দেখা গেছে যে খলা দেরোজার উদিপুর মেলাত এই বিনিময়ের বজার বহিছে, বিনিময়ের হাট বহিছে।